অসমীয়া জাতির বৃহত্তম জনগোষ্ঠী মিয়াসকলক এড়াই চলার একটা পরিবেশ ইয়াতে চলিছে। মিয়াসকলক কিয় শত্রুর দরে ব্যবহার করা হয়? এই মিয়াসকলে যে সময়ত IMDT আইন বাতিলর মানে আওয়াজ চলিছে, সেই সময়ত কিন্তু মিয়াসকলে IMDT বাতিলের কারণে আগবাড়ি আইছে। এই মিয়াসকলে যে সময়ত IMDT আইন বাতিলর মানে আওয়াজ চলিছে, সেই সময়ত কিন্তু মিয়াসকলে IMDT বাতিলের কারণে আগবাড়ি আইছে। লাভ জাহেদর ক্ষেত্র মিয়াসকল কিয় আগবাড়ি নাহে? নাই নাই নাই, এনেকুৱা আগৰপৰা মাজে মাজে এইবিলাক হৈ আছে, কিন্তু তেনেকুৱা ধৰণৰ যে ইয়াতে মানে লাভ জাহেদৰ জৰিয়তে যে হিন্দুৰ ছোৱালী মুছলমানে লৈ ইয়াতে ইছলাম বৰুৱা হৈছে, ইছলাম ধৰ্মটো বৰুৱা হৈছে, এনেকুৱা ধৰণৰ মই নাভাবোঁ। মিয়াসকলক শত্ৰুৰ দৰে ব্যৱহাৰ কৰা হয় নেকি, এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন। আৰু তেওঁলোকৰ সংগঠনৰ প্ৰতিনিধি আমাৰ সৈতে আছে, তেওঁলোকৰ সৈতে আমি পোনে পোনে কিছু কথা পাতিব লাগিছোঁ, আমি যত্ন কৰিম। প্ৰথমতে মহুৰ আলীৰ কাষলৈ আহিছোঁ। যিহেতু আপুনি দাবী কৰিছে যে অসমীয়া জাতি বৰ্তমান সংকটত আছে আৰু অসমীয়া জাতিক এই সংকটৰ পৰা যদি উদ্ধাৰ কৰিব লগা হয় তেতিয়াহ'লে মিয়াসকলে আগবাঢ়ি আহিব লাগিব। কেনেকৈ উদ্ধাৰ কৰিব অসমীয়া জাতিক পোনে পোনে চমুকৈ ক'ব। আমি বৰ্তমান যিটো দেখা পাইছোঁ যে অসমৰ সৰ্বত্ৰ এটা কথা আলোচনা হৈ আছে যে অসমীয়া জাতি বাঁচিবলৈ হ'লে আমি ঐক্যবদ্ধ হ'বই লাগিব। কিন্তু এনেকুৱা এটা সময়ত আমি দেখা পাইছোঁ যে এই অসমীয়া জাতিৰ বৃহত্তম জনগোষ্ঠী মিয়াসকলক এৰাই চলাৰ এটা পৰিৱেশ ইয়াতে চলিছে। আৰু এইটো বিশেষকৈ মানে ৰাজনৈতিক নেতাসকলে ইয়াত সাম্প্ৰদায়িক বিহবাক্য বিহপাই ইয়াতে প্ৰধানতঃ অসমৰ ৰাজহুৱা সা সম্পত্তি লুট কৰি ইয়াতে ব্যক্তিগত খণ্ডত মানে গতাই দিয়াৰ এটা প্ৰচেষ্টা চলিছে। আনহাতে প্ৰতিটো ডিপাৰ্টমেণ্টতে মানে ইয়াতে দুৰ্নীতি চলিছে। গতিকে একফালে সাম্প্ৰদায়িক বিষবাক্য বিয়পাই থকা হৈছে, আনফালে মানে ইয়াতে মানে দুৰ্নীতিৰ পাহাৰ গঢ়া হৈছে। গতিকে আমি অসমীয়া জাতিৰ এই অসমীয়া জাতি বাৰে বাৰে অসমীয়া জাতিৰ বিভিন্ন জনগোষ্ঠীৰ লগত আমি ধাৰা একে মানে লেথাৰিয়ে আমি বহি আছোঁ, আলোচনা বিলোচনা কৰি আছোঁ। গতিকে এনেকুৱা ধৰণৰ মানে যি মানে ইয়াতে চিটিং চলিছে, এই চিটিং আমি ইয়াতে বৰ্তি থাকিবলৈ নিদিওঁ। মিয়াসকলক কিয় শত্ৰুৰ দৰে ব্যৱহাৰ কৰা হয়? মিয়াসকলক একটু ৰাজনৈতিক মানে হাতিয়াৰ হিচাপে এটা শত্ৰুৰ দৰে ব্যৱহাৰ কৰা হৈ আছে। গতিকে আমি অসমীয়া জাতিৰ বিভিন্ন অসমীয়া জাতিৰ যিবিলাক বিভিন্ন জনগোষ্ঠী আছে, এই জনগোষ্ঠীসকলৰ যিবিলাক প্ৰতিনিধি আছে তেওঁলোকক আমি আহ্বান দিছোঁ যে যি সময়ত প্ৰতিটো জাতি জনগোষ্ঠীৰ মানুহে আহ্বান দি আছে যে মানে আমি ঐক্যবদ্ধ হ'ব লাগিব, এনেকুৱা সময়ত মিয়াসকলক যেন আঁতৰাই ৰখা হৈছে, এই মিয়াসকলে যি সময়ত IMDT আইন বাতিলৰ মানে আৱাজ চলিছে, সেই সময়ত কিন্তু মিয়াসকলে IMDT বাতিলৰ কাৰণে আগবাঢ়ি আহিছে। যি সময়ত মানে এই NRCৰ পাইলট প্ৰজেক্ট বন্ধ কৰক ইয়াৰ দাবীত লৈ আন্দোলন চলিছিল, তাতে 4 মানুহ মৰিছে, কিন্তু মিয়া পৰিষদে তাতে পাইলট প্ৰজেক্ট সফল হোৱাৰ দাবীত বৰপেটাত 2010 চনৰ এই জুলাই মাহৰ 14 তাৰিখত আন্দোলন কৰিছে। এনেকৈ অসমীয়া জাতিৰ যেতিয়াই সংকট আহে, সেই সংকটৰ সময়ত এই মিয়াসকলে আগবাঢ়ি আহিছে। যেনেকৈ 1931 চনত ইয়াত অসমীয়া ভাষা ভাষীৰ সংখ্যা মাত্ৰ 34% আছিল, সেই সময়ত মিয়াসকলে ইয়াতে মানে নিজকে অসমীয়া হিচাপে আৰু সক্ৰিয় কৰাৰ ফলত এই অসমীয়া মাতৃভাষা 62লৈকে যায়। আৰু যি সময়ত মানে অসম মানে সাহিত্য সভা গঠন হৈছে, তেতিয়াৰ পৰা মানে মিয়াসকলে ইয়াত ধনে জনে সহায় কৰি আহিছে। আৰু এতিয়াও মানে আমি ভাবোঁ যে মিয়া অঞ্চলত যি ধৰণৰ অসমীয়া ভাষা সংস্কৃতিৰ প্ৰসাৰ কাৰ্য চলিছে, আমি মানে অসমৰ বৌদ্ধিক মহলক আহ্বান জনাইছোঁ, মিয়াসকলে মানে যি গতিত আগবাঢ়িছে তেওঁলোকক লগত লৈ আগবাঢ়ক, সমগ্ৰ অসমীয়া জাতিটোৱে আগবাঢ়িব। আপুনি কৈছে যে পাইলট প্ৰজেক্টৰ সময়তে মিয়াসকলে আগবাঢ়ি আহিছিলে, বৰপেটাত যেতিয়া পাইলট প্ৰজেক্ট বাতিল কৰা হৈছিল তেতিয়া মিয়াসকল আগবাঢ়ি আহিছিলে, IMDT এক্টৰ সময়ত মিয়াসকলে আগবাঢ়ি আহিছিলে, লাভ জাহেদৰ ক্ষেত্ৰত মিয়াসকল কিয় আগবাঢ়ি নাহে? অসমত যিহেতু বৰ্তমান লাভ জাহেদৰ সংখ্যা বাঢ়িছে, এই লাভ জাহেদৰ এই সময়ত মিয়াসকল বা আপোনালোকৰ যিসমূহ সংগঠন আছে, হিন্দু যুৱতীসকল আজি ধৰ্মীয় মেৰুকৰণ হৈছে, তেওঁলোকে মুছলমানসকলৰ সৈতে বিবাহ হৈছে, সেই সম্পৰ্কে কোৱা হৈছে যে অসমত লাভ জাহেদ চলিছে। মই কোৱা কথা নহয়, ৰাইজে কোৱা কথা বা হিন্দু সংগঠন যিসমূহ নেতা আছে তেওঁলোকে কোৱা এই কথা, এই শব্দটো হৈছে লাভ জাহেদ। আৰু এই লাভ জাহেদ বন্ধ কৰাৰ বাবে আপোনালোকৰ যি মুছলমান বা মিয়া যিসমূহ সংগঠন আছে, এই সংগঠনসমূহ কিয় আগবাঢ়ি নাহে?
আমাৰ মুছলিম সংগঠনবিলাকে আমি যিবিলাক কাম কিছুমান কাম দেখা নাযায়, কিয়নো য'ত আমি এনেকুৱা দেখোঁ যে মানে এনেকুৱা এটা ই চলিছে, মানে ইয়াৰ মানে এনেকুৱা এটা মানে মানে এই প্ৰেমজনিত মানে হ'ব পাৰে সেনেকুৱা মুহূৰ্তত আমি সেইবিলাক মানে গাৰ্জিয়ানসকলক মানে চিঠি দি ইনফৰ্মেশ্যন জনোৱা বা নহ'লে আমি মুখে মুখে কোৱা এইবিলাক আমাৰ কাম চলিছে। আপুনি বিশ্বাস কৰেনে যে ধৰ্মান্তকৰণ বাঢ়িছে, হিন্দু যুৱতীসকলে মুছলমানৰ সৈতে বিবাহ হৈছে? আপুনি ভাবেনে যে বৰ্তমান লাভ জিহাদৰ সংখ্যাটো অসমত বাঢ়িছে বা বৃদ্ধি পাইছে? নাই নাই নাই, এনেকুৱা আগৰ পৰা মাজে মাজে এইবিলাক হৈ আছে, কিন্তু তেনেকুৱা ধৰণৰ যে ইয়াতে মানে লাভ জিহাদৰ জৰিয়তে যে হিন্দুৰ মানে ছোৱালী মুছলমানে লৈ ইয়াতে ইছলাম বৰুৱা হৈছে, ইছলাম ধৰ্মটো বৰুৱা হৈছে, এনেকুৱা ধৰণৰ মই নাভাবোঁ। মানে আপোনাৰ মতে বৃদ্ধি হোৱা নাই, লাভ জিহাদৰ সংখ্যা বৃদ্ধি হোৱা নাই অসমত? না, লাভ জিহাদ লাভ জিহাদ সম্পৰ্কে মানে যি ধৰণৰ প্ৰচাৰ চলোৱা হৈছে, আচলতে এতে মুছলিম ছোৱালী হিন্দুৰ লগত বিয়া হোৱাৰ বহুত প্ৰমাণ আছে, আৰু হিন্দু ছোৱালী এনেকৈ আহি বহুত গোটেই ইণ্ডিয়াত এনেকৈ ক'ত ক'ত হৈ আছে। গতিকে এনেকৈ আগৰ পৰা যিখিনি চলিছিল এতিয়াও সেনে মাজে মাজে চলি থকা আমি এইটো অগ্ৰা মানে অস্বীকাৰ নকৰোঁ। মই আহিম আপোনাৰ কাষলৈ পুনৰ। মই এম জি হাজৰিকাৰ ওচৰতে যাব বিচাৰিছোঁ। মিয়া গিয়াছুদ্দিন হাজৰিকা আমাৰ সৈতে উপস্থিত আছে। বৰ্তমান অসমৰ ৰাজনীতিত বা অসমৰ সমাজ ব্যৱস্থাত এটি চিনাকি নাম হৈছে লাভ জিহাদ। বিশেষকৈ হিন্দু যিসকল নেতা, উগ্ৰ হিন্দুত্ববাদী নেতাসকলে এই শব্দটো ব্যৱহাৰ কৰে আৰু এই শব্দটোৰ ব্যৱহাৰ কৰিয়ে তেওঁলোকে বৰ্তমান ৰাইজৰ কাষলৈ গৈছে আৰু লাভ জিহাদ বন্ধ কৰাৰ বাবে তেওঁলোকে বিভিন্ন দাবী জনাইছে। মিয়া গিয়াছুদ্দিন হাজৰিকা আমাৰ সৈতে আছে, তেওঁৰ সৈতে আমি পোনে পোনে কিছু কথা পাতিব লাগিছোঁ, যত্ন কৰিম। অসমত বৃদ্ধি পাইছে লাভ জিহাদৰ ঘটনা, এয়া মই কোৱা কথা নহয়, অসমৰ একাংশ ৰাইজে বা হিন্দুত্ববাদী যিসকল নেতা আছে তেওঁলোকে কোৱা কথা যে লাভ জিহাদ যিহেতু বাঢ়িছে, মুছলমান যিসমূহ সংগঠন আছে সেয়া লাগিলে আমচুই হওক আৰু বিভিন্ন যিসমূহ সংগঠন আছে, আপোনালোকৰ অসম মিয়া পৰিষদ আছে, তেওঁলোকৰ সংগঠনৰ নেতাসকল আগবাঢ়ি নাহে, যেনেধৰণে ধৰ্মান্তকৰণ হৈছে এই ধৰ্মান্তকৰণ প্ৰক্ৰিয়াটো বন্ধ কৰাৰ বাবে কোনো ধৰণৰ মুছলমান সংগঠন বা ইছলামিক সংগঠন আগবাঢ়ি কিয় নাহে? এই কথাটো একেবাৰে সম্পূৰ্ণভাৱে সঁচা নহয়, কাৰণ আপুনিয়ে প্ৰশ্নটো কৰোঁতে এই কথাটো কৈছে যে একাংশ হিন্দুত্ববাদী নেতাই, একাংশ হিন্দুত্ববাদী নেতাই লাভ জিহাদৰ কথাটো বাৰে বাৰে তুলি আছে আৰু এইটোৰ দ্বাৰা সমাজত এটা পৰিৱেশ, তেওঁলোকে তেওঁলোকৰ অনুকূলে এটা পৰিৱেশ, এটা হিন্দু মুছলমানৰ এটা সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টিত তেওঁলোকে মানে যথেষ্ট মানে আগবাঢ়িবলৈ সক্ষম হৈছে। গতিকে আপোনাৰ এই প্ৰশ্নটোৱেই, ইয়াৰ উত্তৰটো ইয়াতেই দি আছে, কাৰণ এই হিন্দুত্ববাদীসকল অসমত কেতিয়াৰ পৰা, ইয়াৰ আগত কি অসমত অসমীয়া হিন্দু মানুহ বা অসমীয়া মুছলিম মানুহ এইবিলাক আমি নাছিলোঁ নেকি? আৰু তেতিয়া জানো ল'ৰাই ছোৱালীয়ে, হিন্দু মুছলমান ল'ৰাই হিন্দু মানে মুছলমান ছোৱালীয়ে মানে প্ৰেম কৰা নাছিল নেকি? তেতিয়া কি প্ৰেমজনিতভাৱে বিয়া বাৰু হোৱা নাছিল নেকি? সামাজিক বিচাৰ হোৱা নাছিল নেকি? সব হৈছে, আৰু তেতিয়া কিন্তু সেইটো লৈ কোনো মানে উদ্দেশ্য প্ৰণোদিতভাৱে কোনেও প্ৰচাৰ কৰা নাছিল, সামাজিকভাৱে বিচাৰ হৈছিল, একেবাৰে দুইটা হিন্দু মুছলমান সমাজ বহি যদি দেখা যায় যে এইটো কোনোপধ্যে এৰাব নোৱাৰি, তেওঁলোকে লগ লগাই দিছিল আৰু যদি এৰাব পাৰে এৰাই দিছিল। শেহতীয়াকৈ আপোনালোকে আপুনি শুনিলে আচৰিত হ'ব, আমাৰ এই মৰিগাঁৱৰ কান্দুলিমাৰি বুলি এটা অঞ্চলৰ এটা ল'ৰা মানে ই নাহৰকটীয়া, নাহৰকটীয়াত এজনী আহোম ছোৱালীৰ লগত ভাল পোৱা পুহি হয় আৰু ছোৱালীজনী লৈ গুচি আহে। তাৰপিছত যেতিয়া তাতে আমাৰ যিটো আহোম ৰয়েল ছ'চাইটি বা আৰু মানে যুৱ ছাত্ৰ পৰিষদ এনেকুৱা সংগঠনৰ লগত আমাৰ যি সম্পৰ্ক আছে, তেতিয়া তেওঁলোকে আমাক কণ্টেক্ট কৰিলে যে এনেকুৱা এটা ঘটনা হৈছে চাওকচোন। তেতিয়া আমি খবৰ কৰিলোঁ, অঁ হয়। তেতিয়া সেই ল'ৰাৰ পৰিয়ালক আমি মাতিলোঁ আৰু সিফালে তেওঁলোকক আহিবলৈ ক'লোঁ, আৰু যেতিয়া তেওঁলোকো আহিল তেতিয়া ছোৱালীৰ গাৰ্জেন আহিল, ইফালে ল'ৰাৰ গাৰ্জেনেৰে সৈতে আমি একত্ৰিত কৰিলোঁ। কৰাৰ পিছত আমি বোলে এইটো কথা এনেকৈ নহ'ব, এইটো খোলাখুলি হ'ব লাগিব, উভয় গাৰ্জেনে যিটো ক'ব সেইটো হ'ব লাগিব, আৰু সেইমতে ছোৱালীৰ গাৰ্জেনে ক'লে যে আমাক ছোৱালীটো কৰাই দিয়াৰ ব্যৱস্থা কৰক। তেতিয়া আমি পুলিচকো মাতিলোঁ, মাতি সেই কথাটো মোকাবিলা কৰি ছোৱালীজনীক ছোৱালীৰ গাৰ্জেনক ঘূৰাই দিলোঁ। এতিয়া কথাটো হৈছে সেইটো লৈ কিন্তু বম ব্লাষ্ট হোৱা নাই, কিয়? সেইটো এটা গঠনমূলক কৰিলোঁ, সেইটো লৈ নহয়। আপোনালোকৰ সমাজত যথেষ্ট অৱদান আগবঢ়াই আহিছে বা এইসমূহ ক্ষেত্ৰত আপোনালোকে আগভাগ লৈছে, আৰু আপোনালোকৰ দৰে জ্যেষ্ঠ যিসকল আপোনালোকে নাগৰিক আছে, আপোনালোকে আগভাগ নহ'লে হয়তো সমাজ আৰু বিচলিত হ'ব, সেয়া হৈছে মোৰ কথা। কিন্তু ইয়াত আৰু এটা কথা ক'ব লাগিব যে ছ'চিয়েল মিডিয়াত, বিশেষকৈ ছ'চিয়েল মিডিয়াত দেখা যায় যে ভুৱা একাউণ্ট খুলি হিন্দুৰ নাম নামে আৰু পৰিচয়ৰে, অসমীয়াৰ নাম পৰিচয়ৰে একাংশ মুছলমান
যিসমূহ আমাৰ যুৱক আছে তেওঁলোকে একাউণ্ট খোলে আৰু একাউণ্ট খুলি অসমীয়া যুৱতীসকলক তেওঁলোকে মেছেজ কৰে বা অসমীয়া যুৱতীসকলক প্ৰেমৰ জালত ফচায়। আপুনি এই কথাটো নুই কৰিব নোৱাৰে ডাঙৰীয়া? দুষ্টৰ দুষ্টামী আপুনি মই শান্ত বা ভদ্ৰ মানুহে এইটো অস্বীকাৰ কৰাৰ প্ৰশ্নই নুঠে। এইটো দুষ্ট হয় আৰু দুষ্ট এনেকুৱা কৰাটো অতি স্বাভাৱিক আৰু তাৰ কাৰণে কিন্তু সমাজ ৰখি থকা নাই। সেইটো আমাৰ অসমীয়া হিন্দু সমাজেই হওক অসমীয়া মুছলিম সমাজেই হওক সেনেকুৱা দুষ্ট তাৰ গাৰ্জিয়ান বা তাৰ সমাজে যেতিয়া ধৰা পেলাইছে তাহাঁতৰ কিন্তু উপযুক্ত বিচাৰ আৰু সমাধান কৰিছে আৰু সেইটো কৰাৰ কাৰণে কি হয় যেতিয়া এই বস্তুটো গঠনমূলক লাইনত উভয় সমাজে যেতিয়া লৈ যায় সেইটোৰ কিন্তু ব্ৰাছ নহয়, সেইটো ফেক একাউণ্টতো নাযায় ফেচবুকতো নাযায় কাৰণ সেইটো লৈ সমাজ তেতিয়া ব্যস্ত নাথাকে, তেওঁলোকক প্ৰচাৰ নালাগে, তেওঁলোকে প্ৰব্লেম হৈছে ছল্ভ কৰাটো লাগে।